সংসাৰ মৰুভূমিত সুখেই মৰিচিকা সৰোবৰৰ দৰে গান অদৃষ্ট এই মায়াত অস্পৃশ্য সুখে আজি কৰে হাইৰাণ মৰুময় জীৱনৰ মায়াবিনী আবেষ্টনীত সুখৰ বা শেষ ক'ত তাতেই দুখৰ আবিৰ্ভাৱ হয় সুখৰ অন্বেষণ য'ত মানৱ মন যদি সম্ভৱ হয় সজাত আবদ্ধ কৰাৰ নাথাকিব কোনো সম্পৰ্ক উপমা সুখ মৰিচিকাৰ দুখৰ ৰংগমঞ্চত সুখৰ নাট ভাওনা জানোচা সম্ভৱ হয় সুখৰ অবিহনে এই কৰুণ গাথাৰ কেনেকৈ বা অৱসান হয়